আজি যেহেতুকে ঈদ যেহেতু একদম আরম্ভণিতে সকলকে ঈদের বহুত বহুত শুভেচ্ছা রাখিল ঈদ মুবারক সকলকে ওয়েলকাম ব্যাক টু মাই চ্যানেল। তো পুনরায় নতুন ভিডিও নাটক স্বাগতম জানাচ্ছো। তো গাইস এটা বড় একদম রেডি হয়ে গেছো, রাতে বাজি আছে, ও সরি ঘড়িটো নাই গাইছো, রাতে বাজি আছে 11টা বাজিছে এটা, আর মই গই আছো উলাই আইতে বা সামনে লিখা নালে গম পাই গেছো সাকে মই গই আছো রঙিয়া। আর গাইস আজি কুকুরর ঘরত ধরক এই লাস্ট ডে প্র্যাঙ্ক ভিডিও বানাইছিল দার্জিলিং যাওয়ার, তারপর আজি গেছো ধরক প্রায় দুমাহমান হয়ে আর যাই নাছিল মই, কারণ সেই প্র্যাঙ্কটোর পিছত পিছদিনা রাতে ঘর আহি গেছো, আর মানে ধরক মাতা বোলা চলি আছে বাৰু, কিন্তু মানে কি মানে আৰু যোৱা নাছিলোঁ, মোৰ কিবা এটা লাগি আছিল আৰু ধৰক যোৱা হোৱা নাছিল আজি, কিন্তু ভাত খাওঁ মাতিছে যাওঁ, আৰু তাইতো যদি গৰম বন্ধ, তাই যোৱাকালিৰ পৰা গৰম বন্ধ আৰম্ভ হৈছে, তাই যোৱাকালি আহিম বুলি কৈছিল, কিন্তু মোৰ বোলো আজি যেতিয়া মানে খানা খাব মাতিছে মই যাম আৰু তাইক লৈ আহিম, তো কথাটো হৈছে সেইটো। আৰু এইফালে অলপমান কিবা কাপোৰ চাপোৰ ধৰিলোঁ, যিটোকে গতিকে কাপোৰ বিজনেছ কৰিছোঁ, তো অলপমান লৈ যাওঁ, অলপমান মনটো ভাল লাগিব, সেইকাৰণে এই প্ৰেম ভিডিঅ'টোৰ পৰা অলপমান সেই হৈছে, তো তোমাৰ বেছি হওক সোনকালে যাওঁ। আৰু ডিম্পু অহাৰ কথা আছে, অহাৰ কথা মানে আহি আছে চাইকেল লৈ আহিছে বুলি সিহঁতে, তো সিহঁতৰ হাতত অলপমান দেৰি হ'ব, কিন্তু ৰাস্তাত যদি পাৰোঁ সিহঁতক লগ কৰি যাম সিহঁতে, যাওঁ জলদি দি যাওঁ। আৰু আজি কি হওক মই নোৱাৰোঁ, মানে গালি চালিও খাব পাৰোঁ বা বুজোৱা চুজোৱা অলপ হ'ব পাৰে, যিখিনি পাৰে দেখা আপোনালোকক দুটামান কথা ক'ব লগা আছিল ওলাই আহিলোঁ ঘৰৰ পৰা, এতিয়া অলপ কৈ দিওঁ কথাখিনি। কথাখিনি মানে কি লাষ্ট ব্লগটো মই যোনটো দিছিলোঁ ভিডিঅ'টো, তেতিয়া মানে দুটামান কমেণ্ট আহিছিল, ইনষ্টাগ্ৰামত মেছেজো আহিছিল, ধৰক 5-6টা মেছেজ আহিছে, এতিয়া মোৰ কাৰণে 5-6টা মেছেজ আহিলে বহুত ক'ব গ'লে, কাৰণ মোৰ ইমান নৰ্মেলি ধৰক নৰ্মেল মেছেজ আহে, কিন্তু ধৰক কিবা সোধা বা তেনেকুৱা ধৰক 5-6টা যদি মেছেজ আহি যায় তেতিয়া মই ভিডিঅ'ত কৈ দিওঁ কথাখিনি ক্লিয়াৰ কৰি। তো মানে বহুতে সুধিছে মৃণাল দা কি বুলি কয় চবেই ৰিলিফ দি আছে, তুমি কি ৰিলিফ জানে অমুক তমুক এনেকৈ সুধিছিল আৰু। তো গাইজ কথাটো কি জানে, মই আগতেও কৈছোঁ যে আমাৰ এন জি অ' এটা আছে, এন জি অ'টোৰ নাম হৈছে আপোনাৰ নিউ হোপ ফাউণ্ডেশ্যন বুলি, পাঠশালাৰ পাঠশালাৰ আছে অফিচটো। তো অলৰেডি আপোনাৰ 3-4খন গাঁৱক অলৰেডি আপোনাৰ দিয়া হৈছে, কিন্তু কথাটো হৈছে ভিডিঅ' বনোৱা নাই, তো হয়তো চাগে এইটো মোৰে ভুল নেকি ভিডিঅ'টো নবনোৱা, এতিয়া এনেকুৱা লাগিছে মোৰ, কাৰণ কথাটো হৈছে ভিডিঅ' বনাই দিলেও মই বেয়া নাপাওঁ, এতিয়া ধৰক বেতালতে নিজে বানপানী দিছে, বানপানীত থাকোঁ সহায় কৰিছে ডিম্পু কৈছে সেইদিনাখন নলবাৰীত সহায় কৰিছে, বহুত ভাল কথা, কিন্তু গাইজ কি জানে এতিয়া ধৰক ইচ্ছা নহ'ল ভিডিঅ' বনোৱা, তো ভিডিঅ' বনোৱা নহ'ল, এতিয়া সেইকাৰণে ধৰক কিছুমানে আৰু মেছেজ কৰি গৈ আছে, তো বেয়া লাগে আৰু কেতিয়াবা ভাবিলে। এতিয়া মই ভাবোঁ যে যিসকলক সহায় কৰিছোঁ তেওঁলোকৰ আশীৰ্বাদটোৱে আৰু মেইন আৰু, বাকী এতিয়া আপোনালোকে আৰু কি ভাবে নাভাবে তোৰ কি ক'ম আৰু গাইজ। এতিয়া নেক্সট আৰু আমাৰ নেক্সট বৰমা আৰু আপোনাৰ আমাৰ ওচৰতে আৰু দুখন গাঁও আছে, তাতে যাব লগা আছে, তো তেতিয়া গ'লে ভিডিঅ' বনাই দিম বাৰু ধুনীয়াকৈ, ভিডিঅ' বনাই আপোনালোকক দেখাম আৰু। বোলো টিহু আৰু ডিম্পু আহি আছে, তাক ফোন কৰিলোঁ, সি বৰমা পাইছে বোলে চাইকেল মাৰি মাৰি আহিছে, কেদাৰনাথ যাবতো, তো সেইকাৰণে মানে প্ৰেক্টিছ চলি আছে তাত, তেলটো ভৰাই তাক আগত লগ কৰিম বলক। ইয়াৰ ফালে গৰু আৰু বতৰটো আজি মজা, আজি ৰ'দ নাই, বাপৰে বাপ এইকেইদিন বানপানীৰ পিছত ৰ'দ, আৰু এতিয়া আপোনাৰ আজি বতৰটো অলপ ঠাণ্ডা ঠাণ্ডা আছে বলক। আৰু গৈছিলোঁ গোটেই কথা এটা কৈ দিওঁ, মানে আপোনাৰ এই বানপানী যেতিয়া ভিডিঅ' বনাইছিলোঁ, দুটা ভিডিঅ' বনাইছিলোঁ, তো তেতিয়া মানে কমেণ্ট কৰিছিলে কিছুমানে যে নলবাৰীৰ সেইফালে গোটেই বানপানী আছে, চব ইউটিউবাৰে ভিডিঅ' বনাই আছে, গোটেই আমাৰ ফালে পানীয়ে নহয়, তো কথাটো কি জানেনে, সঁচা কথা একদম ক'ব গ'লে সৰুৰ পৰা ডাঙৰ হ'লোঁ ইমান বানপানীবিলাক বস্তুটো এই বানপানী যে দেখালোঁ, যোৱাবাৰ আৰু এইবাৰে এনেকৈ বানপানী দেখিলোঁ, মানে বানপানী নহয়ে নহয় মানে নহয়ে, আমাৰ ৰাস্তাত পানী উঠাই নাই, এনেই ওচৰ পাছত পাছতে অলপ অলপ আপোনাৰ বানপানী বুলি নহয় এনেই আৰু অলপমান হয় আৰু পানী, আৰু আপোনাৰ ধৰক 5 বছৰ নে 6 বছৰ আগতে আমাৰ এই এন জি অ'টোৰ পৰাই মই ডিম্পু আমি এনেকৈ ৰিলিফ এটা দিব গৈছিলোঁ, অলপমান দূৰত হয় আমাৰ পৰা অলপমান দূৰত তাতে গৈছিলোঁ আমি, এই বছৰ হৈছে আপোনাৰ 2 বছৰ আপোনাৰ কণ্টিনিউচ বানপানী হয়, তো বুজি পাইছে নে সৰুৰ পৰা দেখাই নাই, তো এনেকৈ হঠাতে দেখিলে কেনেকুৱা লাগিব পৰা কেনেকুৱা হয় আমি মানে সেই ফিলটো নাছিল আমাৰ, এতিয়া ধৰক যদি আৰু 5-6 বছৰ যদি কণ্টিনিউ চলি লাগে তাৰপিছত এই বানপানী হৈ যোৱা হৈছিল, এইবাৰো হ'ব বছৰো কমি জানে, এতিয়ালৈকে মানে আমাৰ সেইটো সেই হোৱা নাই, বহি উঠা নাই বানপানীৰ লগত, যেতিয়া ধৰক এতিয়া ধৰক কণ্টিনিউ যেতিয়া হৈ থাকিব এইটো প্ৰত্যেক বছৰ যেতিয়া হ'ব তেতিয়া আৰু আৰু সেইটোৱে কথাটো হৈছে, এইটো ক'লাম এতিয়া আৰু বেছি হ'ব নাথাকোঁ। তো গৈছে আহি পালোঁ বৰমা আৰু ই ডিম্পু এইখিনিতে আছিলোঁ, তাৰ লোকেশ্যনটো এইখিনিতে দেখাই আছে, এতিয়া গ'ল বা ক'ত কোনখিনিত বা আছে তাৰ লোকেশ্যনটোৱে দেখাই আছে, গাড়ী অনা নাই, তাকো আনিছে চাইকেল, চাং ৰ'ব ইয়াতে থাকিব লাগে ওচৰতে ক'ৰবাত, অ ছাৰ উঠাই দিয়ক নাকি চাইকেলখন, উঠাই দিয়ক চাইকেলখন, উঠাই দিয়ক চাইকেলখন, কিয় কৰিহে ৰবা আপা আগাল লাগছি না, সি বহু আগত গেলছো,
তো গাইস ইহতে কথাটো হৈছিল যে আমাৰ তাতে যোৱা কথা আছিল কিন্তু মোৰ থাকিল খানা মানে আমাৰ তাৰ পৰা আপ ডাউন ধৰা 70 কিলোমিটাৰ হৈ যায় কিন্তু এতিয়া ইহতে ৰুটটো চেঞ্জ কৰি ললে আৰু আৰে ভালে ই সাইকেল মাৰি আছে ও সাইকেলখন হুমে দিয়া উঠাই দিয়া সাইকেলখন দে আহক দিয়ক আৰে আপোনাৰ এই দোকছাল হ'ব লাগিব ৰব ব্লক আৰু গৈ যাই পালো পুনিতা ৰেষ্টুৰেণ্ট আৰু এইখনত মানে বহুত টাইম ৰখিব লাগে ন অৰ্ডাৰ দি কিনে বাৰু যে নক এতিয়া ভিতৰলৈকে যাওঁ আৰু যি নিব দিছে লৈ যাওঁ ৰ'ব আৰু গাইছ এইফালে লৈ ল'লো আপোনাৰ দোচা তো এতিয়া জলদি জলদি যাওঁ বতৰো বেয়া মানে ঠাণ্ডা হৈ যাব নহ'লে অ'কে তো আহি পালো ঘৰ আৰু শাশুমাক মনোৱাৰ কাৰণে এইফালে আনিছো ঘৰৰ পৰা চব্জি চব্জি লৈ আহিছো সেইফালে মন্দিৰৰ কাৰণে আপোনাৰ দোচা আছে কাপোৰ আছে তো গাইছ লৈ আহিছো বস্তু বস্তু চব মানে জানো একদম দেখি অলপ ফূৰ্তি কৰে আৰু বেছি খং খং যেন কৰি নাথাকে আৰু আজি গাড়ী পাৰ্ক কৰি বস্তু হাতত লৈ এতিয়া খোজকাঢ়ি গৈছোঁ একদম আগফালে আৰু ৰাতিপুৱা দিছিল বৰষুণ তেওঁ ৰাস্তাটো অলপমান জিকি আছে গাইছ সেই পালোঁ আৰু ঘৰ আহিয়ে দিছোঁ দোচাটো ওলাই চবকে খোৱাৰ কাৰণে মানে এটাই আনিব দিছিল আৰু ইহঁতে খাব ডাঙৰ যিহেতুকে আৰামছে ইহঁতে দুটাই খাব অলপ মন চন ভাল লাগিব আৰু লগতে মাংস বনাইছিল মানে মাংসটো ভাজা হৈছে জাষ্ট সেইকাৰণে মোকো দিলে আৰু খাব মাংসটো ময়ো খাই ল'ব মানে ঠিক ঠাক আছে আৰু চব খং চং কৰি থকা নাই এতিয়ালৈকে আৰু তাই যোৱাৰ কাৰণে এইফালে চাওক গোটেই কাপোৰ চাপোৰ তাই লৈ লৈছে তাৰ মানে তাইতো এইকেইদিন স্কুল নাই এতিয়া স্কুল অহা যোৱা কৰি থাকিলে তাই ঘৰত আহে আৰু কিন্তু এইকেইদিন তাইৰ ঘৰত একদম নাহে আপোনাৰ একমাহ পুৰা নাহে তো চব বস্তু বস্তু তাই লৈ লৈছে কাপোৰ দেখিছেনে ছোৱালী মানুহৰ হয়ে কিন্তু আপোনাৰ মানে কাপোৰ বাপৰে বাপ অ'কে আছে ভাত পানী খাই এতিয়া ওলাই আহিলোঁ তাতে বহুত বেছি ব্লগ নকৰিলোঁ গৈ পোৱাৰ লগে লগে সাহুমাই জানে অলপমান বুজালে আৰু প্ৰেংকৰ কথা এনেকুৱা নহয় মানে আৰু ফুৰিব লাগে কিন্তু ইমান অভাৱ নহয় আৰু তাৰপাছত ক'লে কি তোমালোকে ঘূৰিব যোৱা নাই যিহেতু কেতিয়া বন্ধ ক'ৰবাত যাবা তোমালোকে তো গাইছ যিহেতু তাই আজিৰ পৰা মানে যোৱাকালিৰ পৰা বন্ধ আৰম্ভ হৈছে মানে গৰম বন্ধ তো আমি ভাবি আছোঁ যে এইটো মাহত কমেও এটা ট্ৰিপ সৰুকৈ আমি ক'ৰবাত যাম সৰুকৈ মানে যাম আৰু ভালকৈ যাম ধৰক যাওক কেইদিনমান যাওক গৰম বন্ধ এসপ্তাহমান যাওক তাৰপিছত যোৱাটো ফাইনেল তো ফাইনেলি আমাৰ ট্ৰিপ এটা আহি আছে সৰুকৈ পাতলাকৈ আহি আছে কিমান ধুনীয়া লাগিছে বাৰু আকাশখন কিন্তু টাইম চাওক আপোনাৰ টাইম চাওক 5:30 আৰু আপোনাৰ চাওক দুপৰীয়া নিচিনা হৈ আছে আজিকালি আপোনাৰ গধূলি কিমান 6:45 হয় গৰমতে এটা কাৰণে ভাল লাগে আৰু কিন্তু যেতিয়া ৰ'দটো দিয়ে গৰমটো দিয়ে ৰাতিপুৱাৰ ভাগত তেতিয়াতো বেয়া লাগে বাৰু বাৰু যিয়ে নহওক গৰম যাম এতিয়া আহি পালোঁ ঘৰ আৰু এতিয়া ৰেডি হ'লোঁ ৰেডি মানে আপোনাৰ জিমত ড্ৰেছত আহি গ'লোঁ ইফালে আপোনাৰ পেণ্ট ইফালে ৰেডি হৈ ল'লোঁ এতিয়া যাম জিমত আৰু গাইজ আজি অলপমান আপোনালোক জিমত মানে জিমতো ভ্লগ কৰাই নাই অলপমান আপোনালোকক দেখাব ট্ৰাই কৰিম যদিহে মানুহ কম থাকে কাৰণ এইটো টাইমত বহুতখিনি মানুহ থাকে ৰাতিপুৱা যাওঁ আজি ধৰক ৰাতিপুৱা যোৱা নহ'ল এতিয়া যাম আমি এই থাকিব মই যাওঁ তুমি মোবাইল টিপি থাকা সেই কাম তাৰ ভেৰি কি কাম কাম আছে আৰু এইফালে নীতিশ আহি গ'ল নীতিশ আৰু মই গৈছোঁ আৰু ই চাওক আজি বেগ চেগ লৈ মানে ক'বা নচোঁ আজি কি কৰোঁ পূৰা জোতা ততা প্লাছ আৰু কিবা কিবি হাতত পিন্ধা এনেকুৱা চব লৈছে বুলি আজি ইয়ে জানে আৰু আৰু এইফালে গৈ আহি পালোঁ জিম আৰু জিমত চাওক মানুহ তো এতিয়া পঠাব জিমটো মাৰিলোঁ ভ্লগ নকৰিলোঁ এনেই আপোনালোকক একবাৰ জিমটো দেখাই দিলোঁ চাওক জিমটো হৈছে আমাৰ এনেকুৱা ইগল ফিটনেছ জিম তো গাইছ মাৰিলোঁ ৰ'ব আৰু গৈ জিম টিম মাৰা হৈ গ'ল এতিয়া অলপমান লৈছোঁ বহি আৰু গোটেইখিনি আপোনালোকক নেদেখালোঁ আৰু ইয়াত চাওক মানে মজা গোটেই চাপ্লিমেণ্ট টাপ্লিমেণ্ট আছে বৰ্তমান মই সৰু লোৱা নাই কিন্তু আপোনালোকক দেখাই দিছোঁ আৰু যদি ওচৰ পাজৰ কোনোবা আহিব পাৰে মানে আপোনাৰ স্পনচাৰ নহয় এইটো কিন্তু জিম মানে ফিটনেছো আজিকালি ভাল পাওঁ মই তো সেইকাৰণে আপোনালোকেও যদি মানে ওচৰ পাজৰ যদি ক'ৰবাত জিম আছে জইন কৰক ফিটনেছটো মেইন কিন্তু গাইছে এতিয়া মানুহজনো কমিল আমিও যাওঁ টাটা বাই বাই তো গাইছ আহি পালোঁ ঘৰ আৰু এইকেইদিন অলপমান ডেইলি ভ্লগৰ আশা আছে ডেইলি ভ্লগ কৰিম বুলি ভাবি আছোঁ আগৰ নিচিনাকৈ একদম কণ্টিনিউ ভাবি আছোঁ আপোনালোকৰ ছাপৰ্ট বা কেনেকুৱা আহে ক'ব নোৱাৰোঁ আপোনালোকৰ যদি ছাপৰ্ট মৰম চব যদি আহে লাইক চেক দি শ্বেয়াৰ টাইপ কমেণ্ট চমেণ্ট আপোনালোকৰ বহুত বেছি আহে তেতিয়াহ'লে ডেইলি ভ্লগ কণ্টিনিউ ডে টু ডে ভিডিঅ' আহি থাকিব ডেইলি ভ্লগ কিন্তু গাইছ ডেইলি ভ্লগ বুজি পাইছেনে ডেইলি ভ্লগ বস্তুটো মানে বুজি ল'ব ডেইলি ভ্লগ আৰু যেনেও এই ভ্লগটো ইয়াতে খতম কৰিছোঁ যদি ভিডিঅ'টো ইয়ালৈকে চাই কিবা এটা ভাল হৈছে তেতিয়া লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু যদি তেতিয়ালৈকে মোৰ ইনষ্টাগ্ৰাম ফ্ল' নাই ইনষ্টাগ্ৰাম ফ'ল' কৰিব লিংক দিছে মোৰ আছে তো সকলোকে লগ পাম নেক্সট ভ্লগত টিল দেন টাটা বাই বাই